पार्टी पट टू यू जी, केक शेक है तो फिर बुलाओ जी। ऐसे ही तुम बुढ़े होते रहोगे, हमको उससे क्या मतलब बताओ जी। हैप्पी बर्थडे। আৰু আহিছিলে মোৰ ভাইটি, আৰু ভাইটি দিছে এটা পৰক, একদম মানে এটোৱে টাই কেনে দুখা হ'ব নেকি, বাকী সব ডাঙৰ ডাঙৰ, তাই মানে খাই দিছে বুলি ভাবিছে। দিন হেল্ল' গাইজ, ৱেলকাম টু ভৈৰৱ ইউটিউব চেনেল। আৰু আজি আমি আনবক্সিং কৰিম। কিহৰ আনবক্সিং মানে, কালি যোৱাকালি আমাৰ চুমুৰ বাৰ্থডে আছিলে, তিনিদিন ধৰি কাৰেণ্ট নাছিলে, কালি বাৰ্থডে কাৰণে ভিডিঅ' বনাব নোৱাৰিলো। তো তাই আজি বহুত গিফ্ট পাইছে, সেইবিলাকে আনবক্সিং কৰিম আমি। তো এতিয়া বহি লৈছো আনবক্সিং কৰিবলৈ। আছো ন, তোমাৰ কালি বাৰ্থডে আছিলে, তুমি কাটিলা বোলে। হেল্ল' গাইজ, কেইটাচোন হাই কেইটাচোন, তোমাৰ চকলে আৰু দিম, হাই দিম। আৰু এতিয়া আমি আনবক্সিং কৰিম, আপোনালোকে চাই থাকক ভিডিঅ'টো। এইটো কেনেকুৱা লাগিছে, আছেনে কেনেকুৱা লাগিছে, ধুনীয়া লাগিছে। আপোনালোকে জনাব কেনেকুৱা লাগিছে, কমেণ্ট কৰি জনাব। তাই বহুত ধুনীয়া ধুনীয়া ফ্ৰক পাইছে। এইটো গীতাঞ্জলি মোৰ লগৰজনী দিছে, থেংক ইউ গীতাঞ্জলি। আৰু এইটো দিছে ককাকে, আইতাই ককাকে দিছে, কালি তাই বাৰ্থডে, এইটো পিন্ধিলে ফ্ৰকটো ধুনীয়া লাগিছে। তাই পুৰা চকলেট খাই আছে, পকেট খুলিও। আৰু এইটো এইটো দিছে আমাৰ আমাৰ মোৰ খুৰা, মানে দুই নম্বৰ খুৰা, তিনি নম্বৰ, মোৰ তিনি নম্বৰ খুৰাই দিছে আমাৰ বেটীক, মানে বেটী ককাকে দিছে। ধুনীয়া লাগিছে ফ্ৰক কেইটা, চব ভালে ভালে দিছে, বহুত ধুনীয়া দিছে, ভাল লাগিছে গোটেইকেইটা। এইটো আৰু এইটো এইটো কোন আছে, এইটো এইটো কোনে দিছে নাজানো, কিন্তু যোনে দিছে বহুত বহুত থেংক ইউ, ভাল লাগিছে ফ্ৰক। কি কয় বাকী, মানে ফ্ৰক খিনি চব ডাঙৰ ডাঙৰ হৈ গল, তাই দুখা ফ্ৰক উঠিব শুনিছে, চাইছিলো মানে দেই, তাৰপিছত অলপ ডাঙৰ ডাঙৰ হৈছো, কেইটা ওলাই দিয়া আৰু এইটো দিছে আইতাক এজনী দিছে, মানে আইতাৰ মানে আমাৰ মামীয়ে দিছে, তো বহুত বহুত থেংক ইউ মামী, মামী আইতা, মামী মোৰ আইতা হ'ব, মোৰ মামী হয়, ধুনীয়া লাগিছে। আৰু এইটো দিয়া, এইটো কোনে দিছে, এইটো আপাকে দিছে নেকি, এইটো আপাকে দিছে, এখেতৰ আপাকে দিছে, অঁ ন থেংক ইউ আপা কৈ দিয়া, চকলে আৰু দিম, থেংক ইউ আপা কৈ দিয়া, আপা আপা, অঁ। আৰু এইটো দিছে খুৰীয়েক, খুৰীয়াকে দিছে, দদাই খুৰীয়েকে দিছে, অ' বাপৰে বাতি ভৰাই দিছে তাই বেগটো, কিন্তু কালিৰ পৰা লৈ আছে, দুবেগ তাই বহুত পচন্দ কৰিছে বেগটো, তাই এতিয়া স্কুল যাব ন, শুন স্কুল যাবানে, স্কুল যাবানে, এইটো বেগটো ধুনীয়া লাগিছে, আপোনালোকে চাব পাৰে। আৰু কমেণ্ট কৰি জনাব দেই কেনেকুৱা লাগিছে বস্তুবিলাক। আৰু এইটো এটা কাপ কোন দিছে, এইটো কোনে দিছে নাজানো, যা কিন্তু যোনে দিছে বহুত বহুত থেংক ইউ, বাপৰে ইমান। আৰু ইয়াত দিছে টেডি এটা দিছে, কোনে দিছে, আৰু ভাল লাগিছে নে তোমাৰ, ভাল লাগিছে লাগিছে। আৰু আহিছিলে মোৰ ভাইটি, আৰু ভাইটিয়ে দিছে এইটো ফৰক, মানে এইটোৱে তাইৰ কাৰণে জোখা হ'ব নেকি, বাকীবিলাক চব ডাঙৰ ডাঙৰ, তাই মানে খাই পিছলৈকে পিন্ধি পাৰিব চাগে, চিন্তা হ'ব, এইটো হ'ব, অঁ ধুনীয়া লাগিছে গোটেই ফ্ৰক। ভাইটি তুমি ইমান দূৰৰ পৰা আহিলা, বহুত বহুত থেংক ইউ দেই, আৰু গিফ্টটো বহুত ধুনীয়া লাগিছে। ভালকে নাজানো, কালি মানুহ বহুত হৈছিলে, আৰু ভাবিছিলো ভিডিঅ' কৰিম, ভাবিছিলো কালি যোৱাকালি, কিন্তু ভিডিঅ' কৰা নহ'ল, এইটো কোনোবা আমুৱে কেইজনী দিছে বোলে, তো ভালে লাগিছে, তাৰ কাৰণে অলপ ডাঙৰ ডাঙৰ হ'ব, আৰু একো নাই, পাছলৈ পিন্ধিব ধুনীয়াকে। অ এইটো এটা ইয়াত কাপ দিছে, কোনে দিছে, এইটো কোনোবাই দিছে, কোনে দিছে, ইয়াত দিছে, বাপৰে এইটো তুমি মোক এটা দিবা নে, কাপ এটা দিবা নে, মোক দিবা, মোক কোনো দিবা, এইটো দিবা, নিদিয়া হ'ব দে নালাগে। আৰু কি আছে, অ ইয়াত ফ্ৰক, এইটো একদম বহুত মজা লাগিছে, এইটো ধুনীয়া হ'বগে ন,
কিন্তু আমই কি আমই ইমান নাইছে কেবাৰ নাইছে মানে কি বুলি কয় আমই বিলাকে দিছে আৰু আৰু এটো দিছে সিমানি পিপি কোনে দিছে সিমানি পিপি কোনে দিছে মাকনে দিছে আৰু এটো দিছে আপা আপাকে দিছে আৰু ইয়াটা দিছে মোৰ লগৰজনী সিমানি দিছে থ্যাংক ইউ আপা আৰু আমাৰ পাৰ্টনাৰ সিমানি আৰু ডিম্পি থ্যাংক ইউ ইমান মেছ হৈটা দিলা থ্যাংক ইউ পিপি কৈ দে ওই ব্লাক হে হ্যাঁ ওই কবলি গো এটো আমাৰ আপাকে দিছে দে কবলি চাই দাদা দিছে না আৰু দাদাকে দিছে আপাৰ দাদাকে দিছে বুলদা বহুত বহুত থ্যাংক ইউ তুমিও কেকটো ইমান ধুনীয়াকে দিলা আৰু মোৰ বা ভিনে আহিছিলে সিহঁতক কেক আনিছিলে সবকে থ্যাংক ইউ জনাইছো আৰু কোন যোনে যোনে আহিছা আৰু সবে মাতিছো আহিছা ভাল লাগিছে কালি পুৰা বাৰিষা আছিলে বাৰিষাটো সব আহিলে আৰু কি কয় তাইৰ বাৰ্থডে দুদিনৰ আগত বতাহ নোহোৱা দিলে তেতিয়াৰ পৰা কাইণ্ডো নাই কালি আজি কাইণ্ডো আহিছে কালি ৰাতি আহিছে কাইণ্ডো কালিৰ পৰা আহিছে ভিডিঅ' কৰা নহ'ল এই টেডিটো দেখালো ন দেখালো ইমানে নি সকলোকে থেংক ইউ বৈদা থেংক ইউ বৈদা কৈছো ন পাপা না থেংক ইউ বৈদা মোক বাৰ্থডে আহিলে থেংক ইউ বৈদা খাব দিবা এতিয়া অৱস্থা নাই মানে সব ৰুম খতম হৈ গল আৰু কি বুলি কয় ফটো দুখনমান আছে ফটো কেইখন দেখিলে গম পাব কেনেকে সজাইছিলো তো আমি মালা ভণ্টি মই সজাইছিলো ধুনীয়াকে মোৰ ফালৰ পৰা একো নাই এইবিলাকে আৰু বেলুন চেলুন এইবিলাকে আৰু ডেকৰেট বিলাক বস্তু মোৰ মই নাখাওঁ আৰু ভিডিঅটো চাই যদি ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু মোৰ সোনজনীক চবে হেপী বাৰ্থডে কৰি দিবা দেৰিকে হলেও চোন বাই বাই দিয়া চোন গতিকে ইয়াতে ভিডিঅটো সামৰিছো বাই বাই চোন বাই বাই দিয়া চবে বাই হলি